খাই পেলাই শুনিছো মানে বাহিৰৰ টিঙৰ ওপৰত কোনোবা উঠিছে কিবা চাউল লাহে লাহে কিবা এটা কোনাতে লাগি যাব মই চিধা বাহিৰত ওলাই দিয়া ওলাই দিয়াই পেলাই মই চাইছো এই চুকটো এইফালে চুকটো একদম পুৰা ধোঁৱা লাগিছে আমাৰ এইফালে একো হোৱা নাই এই চুকটো ধোঁৱা লাগিছে মই চিধা ভিতৰলৈ দৌৰি গৈ গাড়ীচা ভিতৰলৈ গৈ পেলাই মই গাড়ীখন প্ৰথম বাইকখন মই অঁতৰাই ল'লোঁ লৈ পেলাই গাড়ীখন মই অঁতৰাই ল'লোঁ তাৰপৰা একো বস্তুৱে উলিয়াব নোৱাৰিলোঁ একো বস্তুৱে একো কৰিব নোৱাৰিলোঁ চব চেষ্ট কৰিব ওলোৱা চাৰি চাবি একো নাই আনি লোৱা চাবি হয় মোৰ দোকানৰ সন্মুখতে এইটো কাণ্ড সংঘটিত হৈছে অতি দুখৰ বিষয় কিন্তু ময়ো আহি পাওঁ অলপ দেৰিয়ে হ'ল তাৰ মই আহি পাই দেখিছোঁ গোটেই দুটা ঘৰ সম্পূৰ্ণকৈ ভস্মীভূত হৈছে আৰু পূৰা মানে কলা ধোঁৱাই সম্পূৰ্ণ চানি ধৰিলে মানে যোৱাকালিও এটা অতি মানে বেয়া ঘটনা হৈ গৈছে আমাৰ কমলাবাৰীতে আজিও এইটো ঘটনা গতিকে দেখা পাই যথেষ্ট মানে মৰ্মাহত হৈছোঁ এতিয়া অগ্নি নিৰ্বাপক বাহিনীয়ে আহি পিনে জুই নোৱাবলৈ চেষ্টা কৰি আছে আপোনালোকে দেখিছে আৰু আশা কৰিছোঁ সোনকালে যেন ভুলটো কৰিব লাগে এতিয়ালৈকে কোনো আঘাতপ্ৰাপ্ত হোৱা নাই হতাহতো হোৱা নাই চেষ্টা কৰি আছে তেওঁলোকে।